সি গ্ৰেডৰ হিন্দী চিনেমাত অভিনয়, সৰুপথাৰৰ বোৱাৰীৰ ওপৰত ৰাইজৰ ক্ষোভ, অশ্লীলতাৰ অভিযোগত ৰাইজে নিষিদ্ধ কৰিলে বোৱাৰীক, পাঁচ বছৰ পূৰ্বে স্বাৱলম্বী হবলৈ সৰুপথাৰৰ মধ্যমপুৰ সোণোৱাল গাঁৱৰ ঘৰ এৰিছিল বোৱাৰীগৰাকীয়ে, প্ৰথমে আশ্ৰয় লৈছিল গুৱাহাটীত, কেইবছৰমান পূৰ্বে গাঁৱৰ বিয়া এখনলৈ আহোঁতে গুৱাহাটীৰ কোম্পানীত চাকৰি কৰি থকা বুলি ৰাইজক জনাইছিল বোৱাৰীগৰাকীয়ে। পাঁচ বছৰমান হ'ল তেখেতে ওলাই যোৱা, ঘৰৰ পৰা কামৰ সংক্ৰান্তলৈ ওলাই গৈছিলে। পাছে হঠাৎ মোবাইলে মোবাইলে বাগৰিব ধৰিলে বোৱাৰীয়ে অভিনয় কৰা নিম্ন ৰুচিৰ চি গ্ৰেডৰ হিন্দী চিনেমাৰ দৃশ্য। গাঁৱৰে বোৱাৰীৰ যৌন উত্তেজক চিনেমাৰ দৃশ্য মোবাইলত দেখি মূৰত সৰগ ভাঙি পৰিল চহা ৰাইজৰ। বুঢ়া মেথাই কস্মিনকালেও নেদেখা দৃশ্যৰ বৰ্ণনা শুনাৰ পাছতে নামঘৰত সভা বহুৱাই ৰাইজখনে ল'লে চৰম সিদ্ধান্ত। দুনাই গাঁৱত প্ৰৱেশ কৰিব নোৱাৰিব চিনেমাত যৌনতাৰ পোহাৰ মেলা বোৱাৰীয়ে। খোলা মেলা পোচাক পৰিধান কৰি চি গ্ৰেডৰ হিন্দী চিনেমাত অভিনয় কৰা বোৱাৰীক ফোনতে ৰাইজে জনাই দিলে সিদ্ধান্ত। আজি তেখেতৰ ওপৰত আমি বাপেকৰ পৰা এখন চুক্তিপত্ৰ লৈছোঁ যে তেখেতে চিৰজীৱনলৈকে আমাৰ এই সোণাল গাঁও বাসিন্দাত যাতে আহিব নোৱাৰে, অদূৰ ভৱিষ্যতটোলৈ লক্ষ্য ৰাখি গতিকে প্ৰশাসনেও যাতে সঠিক এটা ভাল ইয়াৰ তদন্ত কৰি দুষ্টচক্ৰ উৎখাত কৰিব লাগে বুলি এই ছাবজেক্টটো, এই মেটাৰটো মই প্ৰশাসনিক বিষয়াসকললৈ মই এৰিছোঁ। সৰুপথাৰৰ মধ্যমপুৰ সোণোৱাল গাঁৱত এতিয়া চৰ্চা কেৱল মায়ানগৰীৰ অন্ধকাৰ গলিৰ পৰশ পোৱা বোৱাৰীগৰাকীৰ। সৰুপথাৰৰ পৰা দেৱাশিষ গৌতমৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।